আজি সরস্বতী পূজা রাজ্যজুড়ি সরস্বতী পূজার উৎসাহ বাগদেবীর মন্ত্রোচ্চারণে মুখর হয়েছে প্রতিখন শিক্ষানুষ্ঠান রাজ্যের ভিন্ন প্রান্তর মহানগরীর শিক্ষানুষ্ঠানতো সরস্বতী পূজার আয়োজন করা হয়েছে। সরস্বতী পূজাক লৈ ছাত্র ছাত্রীসকলের মাজত এটা উখল মাখল পরিবেশে বিরাজ করেছে। ভিন্ন ঠাইত আমার সাংবাদিকসকল আছে, আমি জানাইছো আমাক জানাব ভিন্ন ঠাইর পরিবেশ কেনে ধরনের, কোনখন বিদ্যালয়ত বা কোনখন শিক্ষানুষ্ঠানত কি ধরনের পালিত হয়েছে সরস্বতী পূজা, আমি সেইসমূহ জানিবলৈ চেষ্টা করিম। আমার সাথে এই মুহূর্তে সংযুক্ত হয়েছে শিবসাগরের পর আমার সাংবাদিক প্রদীপ গগৈ পোনপটীয়া সম্প্রচার। প্রদীপ গগৈ, আপনার প্রথমতে সরস্বতী পূজার শুভেচ্ছা জানাইছো, আর আপনি কত উপস্থিত আছে জানিব বিচারিম। হয় কৃপাঞ্জল, মই বর্তমান উপস্থিত আছো শিবসাগর ছোৱালী কলেজত। এই শিবসাগর ছোৱালী মহাবিদ্যালয়তো সরস্বতী পূজার আয়োজন করেছে। কিন্তু পোনপ্রথমে মই জানাব বিচাৰিছো, ইয়া যেহেতু যোৱা নিশায় পৰা শিবসাগৰত ধাৰাষাৰ বৰষুণ হৈ আছে, অহৰহ বৰষুণ হৈ আছে, গতিকে সৰস্বতী পূজাত কিছু বিধি পথালিৰ জন্মিছে আৰু যথেষ্ট প্ৰচণ্ড শীত পৰিছে। 11 ডিগ্ৰী 10 ডিগ্ৰী চেলচিয়াছকে তাপমাত্ৰা নিম্নগামী হৈছে, গতিকে আজি হেৰে কিছু পলম হৈছে। আৰু মই দেখুৱাবলৈ আমাৰ কেমেৰাপাৰ্চনক, এয়া হৈছে শিবসাগৰ ছোৱালী কলেজত প্ৰতিমা সাজু কৰি ৰাখিছে। পূজাৰী আহিছে কিন্তু এই মুহূৰ্তলৈকে ইয়াত কোনো ছাত্ৰী এই মুহূৰ্তলৈকে উপস্থিত হোৱাহি নাই, যিহেতু বতৰৰ যথেষ্ট আজি প্ৰতিকূল বতৰ বেয়া, যোৱা নিশাৰ পৰা কণ্টিনিউ বৰষুণ হৈ আছে, গতিকে কোনো ছাত্ৰীয়ে এই মুহূৰ্তলৈকে আহি উপস্থিত হোৱা নাই। পূজাৰী আহিছে, মই তেওঁৰ পৰা জানিব বিচাৰিম কি ধৰণে আজি আপোনালোকৰ এই আধ্যাত্মিক যি পৰম্পৰাগত ৰীতি নীতিৰে পালন কৰি লৈছে সৰস্বতী পূজা, কেনে ধৰণৰ ব্যৱস্থা কৰিছে, আৰু ছাত্ৰীসকল আহি পোৱাহি পাইছে নেকি? ছাত্ৰীসকল আহি পোৱাহি নাই, যিহেতু তাৰমানে বতৰ বেয়া, সেইটো কাৰণে ছাত্ৰীসকল আহি পোৱাহি নাই। আমাৰ সম্পূৰ্ণ যোগাৰ হৈছে কিন্তু বস্তুখিনি আহি পোৱাহি নাই, আহিব এতিয়া, গতিকে আহি আছে ৰাইজ। বতৰ পৰিৱেশৰ কাৰণে অলপ দেৰি হৈছে। আৰু কি কি থাকিব আজি পূজাত, কেনেধৰণৰ পূজাত? তাৰমানে আমাৰ পূজাৰ সকলো সামগ্ৰীখিনি যোগাৰ থাকিব, আৰু ধৰি লওক কিবা কিবি অনুষ্ঠানীয়াকৈ আয়োজনো কৰা হৈছে। হয়, মই কেমেৰা পাৰ্চনক এই পূজাৰ যি কিছু পৰিৱেশ দেখুৱাবলৈ দিছে, সুন্দৰকৈ তেওঁলোকে ইয়াত যাৱতীয় যিবিলাক পূজা সৰস্বতী পূজাৰ বাবে প্ৰয়োজনীয় সকলো সামগ্ৰী ইয়াত সাজু কৰি ৰাখিছে। তেওঁলোকে ইয়াত কলৰ মন্ধনাৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ কলপাত তেওঁ নৈবেদ্য আজি সাজু কৰি ৰাখিছে। ইয়াত প্ৰতিমা ভাগিও ইতিমধ্যে স্থাপন কৰা হৈছে, কিন্তু যিহেতু বতৰ বেয়া, যথেষ্ট আজি পুৱা যোৱা নিশাৰ পৰা বৰষুণ হৈ আছে, গতিকে সেয়ে আজি শিবসাগৰ ছোৱালী কলেজত এই মুহূৰ্তলৈকে কোনো এগৰাকী ছাত্ৰী এই মুহূৰ্তলৈকে উপস্থিত হোৱা নাই বা শিক্ষক শিক্ষয়িত্ৰীসকল আহি উপস্থিত হোৱা নাই। এই ছোৱালী শিবসাগৰ ছোৱালী মহাবিদ্যালয়ত 1400-1500 এগৰাকী ছাত্ৰী আছে, কিন্তু এই মুহূৰ্তলৈকে এগৰাকী ছাত্ৰী আহি পোৱাহি নাই, আৰু 9 বজাৰ পৰা হয়তো 9-10 বজাত আহি উপস্থিত হ'বহি, কিন্তু তেতিয়ালৈকে অপেক্ষা কৰিব লাগিব। আৰু যিহেতু সৰস্বতী পূজা বুলি ক'লেই এক আধ্যাত্মিক পৰিৱেশৰ কথা আছে, আৰু সুন্দৰকৈ সাজি কাচি ছাত্ৰীসকল আহে, গতিকে সেয়ে হয়তো কিছু পলম হৈছে, আৰু যিহেতু বতৰ বেয়া, বৰষুণৰ বাবে আহিব পৰা নাই। আৰু প্ৰদীপ গগৈ, আপুনি যিষাৰ কথা কৈছে তেওঁলোকক অকণমান সময় লাগে, আপুনিও অপেক্ষা কৰক, আমিও অপেক্ষা কৰিম। 9-10 বজাৰ পৰা আমি পুনৰবাৰ তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। সেয়া আছিল শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ, তেওঁ শিৱসাগৰৰ পৰিৱেশ দেখুৱাইছে। সেই বিদ্যালয়ত ইতিমধ্যেই সকলো সাজু হৈ আছে, বস্তু সামগ্ৰীসমূহ সাজু হৈ আছে, আৰু এনেদৰে এতিয়া সৰস্বতী পূজাৰ আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে ৰাজ্যজুৰি। আৰু ৰাজ্যৰ ভিন্ন প্ৰান্তত কেনেধৰণে ব্যতিক্ৰমকৈ সৰস্বতী পূজা পালন কৰাৰ চেষ্টা অব্যাহত ৰাখিছে, যিহেতু হাড় কপোৱা শীত এতিয়া, আৰু সেই হাড় কপোৱা শীতৰ মাজত কেনেধৰণে পালিত হ'ব বা ভিন্ন স্থানত প্ৰবল বৃষ্টিপাত, তেনে তাৰ মাজত সৰস্বতী পূজা কিদৰে পালিত হ'ব, সেই কথা আমি জানিবলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়তো। সমাগত ৰাজ্যসভা